সুদৰ্শন বৰুৱাৰ কথাৰে বহাগ তই নাহিবি। তই নাহিবি বহাগ, তোক যে এইবাৰ মাহ হালধিৰে নোৱাব ধুৱাব নোৱাৰিম। তই নাহিবি বহাগ, তোক যে এইবাৰ বাপুতি শাহুন বুলি ঘৰৰ আটাই বহি পুজিবও নোৱাৰিম। গোহালিৰ ৰঙা মুগাহত তহঁতে অভিমান নকৰিবি দেই, দীঘলতি মাখিলতিৰে কোবাই লাও খা বেঙেনা খা বুলি নদীলৈ তহঁতক খেদি নিবও নোৱাৰিম। চেনেহৰ কুলিজনী খং নকৰিবি মোক, তোৰ মনৰ জোখাৰে বিহুগীত শুনাবলৈ মই যে এতিয়া বৰঘৰৰ এচুকত কুচি মুচি পেপুৱা লগা এটা চুক ভেকুলী। ধোঁৱাৰ চাঙত তুলি থোৱা চেনেহৰ ঢোলটোত হেঁপাহ পলুৱাই হাত বোলাবলৈ আমি যে এতিয়া হাত ভৰি বান্ধি থোৱা চিৰিয়াখানাৰ প্ৰাণী। তই নাহিবি বহাগ, তোৰ প্ৰেমত মতলীয়া নাচনীজনীক এইবাৰ যে মই পদূলি নাহৰ জোপাৰ পৰা এপাহ কপৌ ফুল দিব নোৱাৰিম। নোৱাৰিম উৰুকা নিশাটো ব্যস্ত ভনীজনীক ঢেঁকীৰ শালত অলপ সহায় কৰিব। তই নাহিবি দেও বহাগ, খালী হাতেৰে পুৰণি সাজেৰে তোক ঘূৰাই পঠিয়াবলৈ আমাৰ যে বৰ কষ্ট হ'ব, বাৰুকৈ কষ্ট হ'ব। পথাৰৰ মাজত তোৰ বাবে অপেক্ষাৰত বৰগছ জোপাৰ তই নাহিবি বহাগ, তোক দেখিলে মহৰ শিঙৰ পেঁপাটোৱে বৰকৈ কান্দিব। চেনেহী খোপাৰ গগনাডালে উচুপি উঠিব। তয়ে কচোন বহাগ, বছেৰেকৰ চোতালত নাতিহঁতৰ আশীৰ্বাদ নেপায় হিয়া ঢাকুৰীয়ে কন্দা আইজনীক কেনেকৈ বুজাওঁ যে আমি এতিয়া সজাৰ ভাটৌ। মন কৰিলেও কঁকালত টঙালি বান্ধি লাডু মিঠাৰ সোৱাদ ল'ব নোৱাৰো, আৰু নোৱাৰো কান্ধত ঢোল লৈ সমনীৰ সৈতে গঞাৰ চোতালত হুঁচৰি গাবলৈ। তই নাহিবি বহাগ, পংগুত্ৰই কুঙা কৰা ৰুগীয়া সমাজলৈ অপৰিষ্কাৰ হ'বলৈ তই নাহিবি। তই নাহিবিও বহাগ, তই নাহিবি। তই